কথা হাব নেউলৰ দৰে ভাইয়া দিনে ৰাতি হাই কাজিয়া মাহাজনে খাই সুতৰ টকা ঘূৰাই নিদিয়া কাবুলি টকা মাহাজনীৰ ঘূৰাই মাথা কাৰ শুনে কবি মাৰ কথা বাপ বেটা কৈছো কথা বাপ বেটা কৈছো কথা হাই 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 কি কৰা যায় হাই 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 কি কৰা যায় মাষ্টৰ আৰু বকুলিৰ মাথা ঘূৰাই মিলন মুদয়ে যাদু করে তার হেনু কোনো কামে নাই বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা বাপ বেটা কসু কথা ইয়ে হেগলা খান আমার চকু দিয়া দরকার নাই আৰু আকৌ মাত মাত দাও নালগে যায়ে জেংকে মরে মরা আজি সন্ধিয়ালৈকে ঘৰলৈ মাতি দিছো ঐ তই আগগুৰি নজনাকে যে তই চিধাই ঘৰলৈ মাতি লৈ আহিলি কিবা তোৰ ষড়যন্ত্ৰ কৰি তোৰ লগত চিনাকি হ'ব পাৰে আপোনাৰো যে কথা আৰু দেই এই প্ৰেম প্ৰীতিত ষড়যন্ত্ৰ থাকে নেকি এই আজিকালি প্ৰেমৰ মহিমা অপাৰ তোৰ বাইকত উঠি ঘূৰি ফুৰা প্ৰেম গছৰ তলে বাঁহৰ তলে ঘূৰি ফুৰা প্ৰেম ডিস্কো প্ৰেম ইয়াৰ লগত ষড়যন্ত্ৰ প্ৰেমো সোমোৱাই দিছো এই দেউতাই যে কি কথাবোৰ কয় নহয় ৰহ তহঁতে সেইবোৰ নাজানো চেপেটা আৰু চেপেটাৰ পুতেকে বুদ্ধি কৰি পঠিয়াব পাৰে ষড়যন্ত্ৰও থাকিব পাৰে তাৰ মাজত অঁ সেইটো কিন্তু হয় দেই মাজনী দেখিছ বাপেৰ মূৰত চুলি নাথাকিব পাৰে কিন্তু ভিতৰত কিমান চিন্তা সোমাই আছে হ'লেও এবাৰ তোক মাতি অহাৰ পিছত কেঞ্চেল কৰিব পাৰি নেকি ঠিক আছে আহিবলৈ দেচোন আৰু যদি কিবা তুৰি মুৰি পাওঁ তাৰ পিঠিখন গড়ে চেলেকা পিঠি নিচিনা কৰি আৰু সেই দায়িত্বটো তোৰ হে কি কথা কয় আপুনি প্ৰথম অহা ল'ৰাটোক মাৰিব পাৰে নেকি এই ৰচোন তহঁতে আগতে ল'ৰাটো চাইতো ল চাই ল'ম কিয় নেচাম চাই ল'ম যদি হেস্ত নেস্ত কিবা কৰিব পাৰে সি তেতিয়াহ'লে ঠিকে আছে যদি কিবা বেয়া দেখা পাওঁ তাৰ মই এই চাট মাৰি তালু ফুটাই দিম আৰু আজি ৰাতিটো চেপেদাৰ পৰিলক তীৰ্থ ভ্ৰমণলৈ পঠিয়াম চাফা কথা কি পিৰিটি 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 মিঠা চুৰা দৈ আগতে গান আছিল এতিয়া পিৰিটি মিঠা টেঙা দৈ হ'ল নাই শুনা ইমান ভয়ে মহে খামেলিলে নে মোৰ বাপ্পা এই নাই শুনা ৱাই ইফালে আগতে তোৰ আপিটোৰ ঘটন মটৰ গিলা চিধা কৰিলো যিটো আপিয়ে যিটো আপাক দেখা পালি চকুৰ কোনাই দি চাবা নৰে এনেকৈ গুচি যায় লাঠি মাৰি দেই গলত টিপা মাৰি ধৰিব খোজে ভাত খাব নেদেই আৰু সেইটো আপিয়ে দেখোন আজিকালি তাক লাগি মৰম চেনেগিলা বাঢ়ি গৈছে কিয়ে আৰু এটা কথা শুনিব পাইছো এই যে বিউটি পাৰ্লাৰত বডি মালিচ কৰে সেনেকে দেখোন তাই তাক মালিচ কৰিব ধৰিছে এইগিলা কি হেৰি জেনাম যি হলেও আপি চলি মই নাংমান হলেও কোন আৰু সি আৰু বোলে গাটো কিবা বিষয়ছি তাই সেইকাৰণে নাংমান পিটি দিছি তাতেনো কি হ'ল এই হ'ব তাতেনো কি হ'ল মাৰিব নালাগে তই চিন্তা নকৰিবি মই আজি ৰাতিৰ ভিতৰতে আচল ঘটনাটো উদঘাটন কৰিম বুজিছা তাকে মই চাই আছো প্ৰীতিৰ মছলা এই এতিয়া পিছে তাই ক'ত গিয়া এই হেৰি মাই নাংমান নিলিলি আনা ঘৰত গৈছি নিলিহে তোৰ ঘৰত কিয় গেলে এহে ৰ'বচোন হে একলাখন বাদ দিয়ক সেইটো ডাঙৰ ঘটনা এটা হৈছে নহয় কি ডাঙৰ ঘটনা আৰু কিবা খাব নেকি নাখাওঁ নহয় আপেল এটা তই মোক কি সৰু চুলি বুলি ভাবছা নেকি কথাটো সুধিছ আহি থাকো দেই হা মাষ্টৰ যে গিলি কথা কৈছো এ তাই একো নতুনকে প্ৰেমত পৰিছে নহয় তই কেনে গম পালি ঐ কানা নিচিনা যি টি কথা কয় ফাঁচি মোৰ বিষ হ'ল মই মই যি টি কথা কোৱা মানুহ নহয় বাইদেউ মই মোৰ নিজ চকুৱে দেখিছো তাই কোনদিনাখন কাৰ লগত উৰা মাৰি যায় কিন্তু একো ঠিক নাই তই নেকি তেনেহ'লে চেপ্তাৰ পুতিকক দেখাই পেলাই তাই বেলেগৰ লগত বিয়া হৈ যাব হ'বও পাৰে আপুনি দেখোন এটা কাম কৰিব পাৰে তাইক দেখোন আপুনিয়ে বিয়া পাতিব পাৰে পাগলা নেকি তই মাষ্টৰক মই নিজৰ দাদা বুলি ভাবো নহয় আৰু ইমান বদনামী আপিটোক মই কিয় বিয়া কৰামে আপুনিতো কম বদনামী হৈ থকা নাই আপোনাৰতো ঘৈণী পলাই গৈছিলে ঐ য'তে ত'তে যি টি কথা ক'লে কিয় কোৱা মানুহে শুনা নাপাব নেকি আচ্ছা শুনিছিলোঁ শুন
তই যে গুড নিউজৰ কথাটো কৈছিলি সেইটো কথা কোচন কব লাগে তো কৈ আছো আহ ফলোমি ইমক উত্তাসৰ কৰি গেল দেখুন হেই মোৰাটো নাখাং এ পাখৰি ভালেই হৈ না কালেই হৈ এগলা কিছু দি গম পোৱা যাব বুঝছা কুছলি কৰপে আজি কি কথা দেখো তো কোনি নাছ দে বুজা নাই আৰু কি জেনি হয়তো মহাজনৰ কিবা চালু হ'ব পাৰে হা মোৰ কপা কি কথা কি লাখান কয় হে বিয়া কৰা বা বেলেগ চলিয়ে লিলি গাইব আৰু মহাজনে তাতে চাল কল বাকলা কি হ'ব হে সেইটোই কি আচল কথা বুঝছা তই মূৰ্খ তিৰি যে গতিকে তোৰ মাথাত এই মাল নাই ঠগেশ্বরে লগ লাগি তাক আপাতক ঘর পঠাই দিব পারে বুঝছা সেনকে বিয়ার পাতা বাহানা করে চাল করে দিলীপ ঘরের বাহির করে লই যায় কত কি করে আকো ঠিক নাই সেটি কথাও হওয়া পারে বুঝছা কারণ মহাজনের মুখত এটা আর পেটত এটা হেরি এটু কিন্তু আপনি একটা ঠিক কথাই কইছি মহাজনের আকো বিশ্বাস না আপনার মাথাটো কিন্তু মানবা লাগতো এটা বুঝি পালি মিলন মুদের কি মাথা সেই কারণে কইছো তোর মাথাটা আছে গোবর আর মোর মাথাটা আছে হোম বুঝি পাইছা কেস পরে কিবা পরে পড়ে থাকো মই একো ভয় করা নাই নহয় তই মোৰ লগত যাবই লাগিব দেখোন তোক অকমান দেরিকে আমার ঘর আহিব লৰাটোক চাহ পানী তয়ে দিব লাগিব আৰু কথা পাতি গমো পাবি কেনেকুৱা হয় হলিও লিলিবাই তোৰ মনটো কিজানি হাতখন হাতখন লাগি আছে দে হয়না তেনেকুৱা হাতখন হাতখন লগা মুহূৰ্ত কিমানবাৰ পাৰ কৰিলোঁ যে সেইকাৰণে মোৰ ইমান ফূৰ্তিও লগা নাই ঐ ৰচোন ৰ তোক যদি আগতে বিয়া হ'ব বুলি চলি তুই গম পায় তেতিয়াহ'লে কি হ'ব এ মোৰ হেতুহে চিন্তা লাগছি তাকেইতো মই এইবোৰ কথা তাক ক'বলৈ কিমানবাৰ চেষ্টা কৰিলোঁ কিন্তু সি শুনিবই নোখোজে আজি যেনে তেনে হলেও এইবোৰ সব কথা কব লাগিব দরকার হলে তৈন না যদি মই হলো তাক কম একলা কথা তাক কবাই লাগব নহলে বিয়ার পিছত তোর হে অশান্তি হব তো ঠিকই কইছ সুমি এবো লুকাই রখা কথা নহয় এইবোৰ কথা কারণে মই আকো তার পর গুছি আহিব লাগিব ওই মই তো যাও দে তই যাবি নাকি মোৰ লগত এ তুই নহলে যাই থাক মই অলপ পিছত যাম যা ঠিক আছে তেনেহলে দে এই ভৰি যা কি কৰ তই মই কিন্তু ওলালো দেই চা বাপেৰো পলাল তোক একবাৰৰ বাবে কৈছো চাও যদি ওলাম মোৰ লগত আপুনি বাৰে বাৰে একেটা কথাকে কেলে কৈ থাকে দেউতাটো পলালে আপুনিও পলাওক মই কিন্তু নপলাওঁ মই যেনেকে নহওক লিলিৰ কিবা এটা ব্যৱস্থা কৰিমেই আৰে তই এইবোৰ ইমান সহজ বুলি ভাবিছ নেকি ওলোটাই তোক যে কিবা নকৰিব তাৰ কি মনে আছে গতিকে শুন সময় থাকোঁতে নিজৰ জীৱনটো বচা সেইবিলাক ভয় খুৱাই মোক লৈ যাব পাৰিম বুলি নাভাবিব কাৰণ ভুলটো মই কৰা নাই নহয় দেউতাইহে কৰিছে সেইকাৰণে মই এইখন ঘৰেই ক'লৈকো নাযাওঁ ভুল তয়ো কৰিছ কাৰণ তাইৰ ওপৰত তই হাত তুলিছ গতিকে তোৰ মোৰ আৰু বাপেৰৰ ওপৰত কেছ পৰিছে কেছ পৰে কিবা পৰে পৰি থাকক মই একো ভয় কৰা নাই নহয় তই মোৰ লগত যাবই লাগিব দেৰিকা মানে এই মহাজনৰ পৰিয়ালটো লুকাই থকাৰ কাৰণে তই এইটো বুদ্ধি কৰিছা হয় না এতিয়া আমি সিহঁত পলাই থকা চান্সতে কাবুলিক লগ কৰি মহাজনে যিমানখিনি টকা পাব লগা আছে আমি হাত কৰি ল'ম নে কি কয় কিন্তু একো প্ৰমাণ নোহোৱাকে আমাক খাবলৈ পইচাটো দিব নেকি মহাজন বিপদত পৰিছে সেইকাৰণে আপোনাকে মোকে পইচা নিবলৈ পঠাই দিছে সেই বুলি ক'ম বা তই দেখাতে কিন্তু ওপৰত লৈকে যাব নোৱাৰিলে তোৰ বুদ্ধিটো কিন্তু এই পুষ্পাৰ হেলিকপ্টাৰৰ ওপৰত ৰচোন কাবুলি যদি আমাৰ লগত যাব বিচাৰে তেতিয়া কি কৰিবি আমাৰ লগত গ'লে ফচিব বুলি ক'ম আৰু যদি ফোন নম্বৰ বিচাৰে অ মহাজনে ভয়তে ফোনটো অফ কৰি থৈছে বুলি ক'ম সিটো বাৰু হ কিন্তু সিটো একো নাই বাইদেউ মই আছো আপুনি একদম চিন্তা নকৰিব মই এনেও কিহৰ কাৰণে জীয়াই আছো জানে নাই কিহৰ কাৰণে জীয়াই আছা ৱাই মোৰ মুখখনৰ কাৰণে আকৌ হয় নেকি আমি পইচাবিলাক ভাগ বিতৰণ কৰি দেখোন একেবাৰে মালামাল হৈ যাম মালামালে নহয় একেবাৰে হিট হৈ যাম হ'ব লগা আৰু কি আছে মোক
মুঠতে মহাজনৰ পৰিয়ালৰ সকলো মানুহ পলাই পত্ৰং দিছে। তই টেঙৰা আৰু টুপি কাৰো লগ নহবি এতিয়া। তই এটা নিউজকে বাৰে বাৰে বাজি থাকা, হেৰি নহয় মোৰ কথাটো কি ভাবলি তই? তোৰ কথা মানে তোৰ বিয়াখন পতাৰ সিদ্ধান্ত মই ললোৱে, কিন্তু বিয়া পতাৰ আগতে বিজনেছটো কৰিব লাগিছিল। যেনেকৈ হাতী পোহাৰ আগতে কলগছৰ বাগান কৰিব লাগে। হ'ব দে, দেউতাৰ দিনৰে মাটি অলপ বিক্ৰী কৰি তোক এখন দোকান পাতি দিম। তোৰ দোকানৰ ইনকামেৰে তোৰ বিয়াখন পাতি দিম। হে, এতিয়া মনটো পানী পানী লাগিছেনে তোৰ? কিন্তু ৰ, তই মোৰ ভাগৰ মাটি বিক্ৰী কৰিব নোৱাৰা? তই তোৰ ভাগৰ মাটি বিক্ৰী কৰি মোক বিজনেছটো কৰি দিব লাগিব। ওহ ৰাম, হ'ব দে, মই মোৰ ভাগৰ মাটিকে বিক্ৰী কৰি তোৰ দোকানখন পাতি দিম। কাৰণ তই মোৰ ভাই, তইহে মোক পানী পানী ব্যৱহাৰ কৰ। হা, ইমান দিনে তই যে মোক খলা দিমাৰ দৰে ব্যৱহাৰ কৰি আছিলি। আৰু এটা পানী পানী কথা আছে। কি কথা? কি কথা মানে? লিলিৰ কথা আকৌ। লিলিৰ যদি সেই ল'ৰাটোৰ পচন্দ হয়ো আৰু সেই ল'ৰাটোৰ লগত যদি লিলি বিয়া হ'ব খোজে, এই বিয়াখন কিন্তু মই ধুমধামেৰে দিব নোৱাৰিম দেই। কিয় নোৱাৰিম? এতিয়া দেখোন চেপেটা মহাজনহঁতৰ চব মানুহ পলাই আছে, গতিকে ইমান ভয় কৰা কোনো কাৰণ নাই, বুজিলে? এই হাতী পোৱালি, ইহঁত পলাই থাকিলেও ইহঁতৰ মাজত কিছুমান দালাল আছে, যেনে টেংকি, টেংৰা, পানী পানী নিউজ চেনেল, এইবোৰ আছে নহয়। এইবোৰ দেখোন আমাৰ ফালে আছে, ইহঁতক তামোল চাধা খুৱাই মুখত সোপা দি থলেই হ'ল। আই দেহি, তাই তামোল চাধা খুৱাই সিহঁতৰ মুখখনত সোপা দি থব, আজিকালি মানুহ ইমান সহজ নহয়, গতিকে ইহঁতবোৰৰ পৰা সাৱধানে থাকিব। তেনেহ'লে কি কৰিম বুলি ভাবিছেনো আপুনি? কি কৰিম মানে, মই ভাবিছোঁ ইহঁতৰ বিয়াখন মন্দিৰত গৈ চুপা চুপিকৈ পাতি পেলাম। কি? নাই নাই, ফোন কৰি তাক মাতিব নালাগে ৰহ, মই অলপ আগতে কথা পাতিছোঁৱেই তাৰ লগত। হ'ব দে। অ' লিলিবাৰী, তোক দেখোন মস্ত থকা দেখা হৈছি এ, এংগেজ যদি চলি থাকো তলা হঁতক দুই তিনবাৰ বিয়া হ'বলৈ কায়ো গমেই নাপাব। কি? তই দেখোন কিবা মনটো বেয়া কৰি দিলিয়ে লিলিবাৰী। নহয় অসুমি, সেইবোৰ কথা মনত পৰিলে কিবা মোৰ বৰ ভয় লাগে, যদি কথাবোৰ গম পাই আকৌ খেলি মেলি হয়। হেই, সেইকাৰণে তই ক'বা নল্লি অ, আজি চব মই খোলা খুলিকে কৈ দিম, তই খালি চিন্তা নকৰিবি, তই মোক এটা চান্স দিবি কিবাকে। হ'ব দে, চাওঁ ৰ, নহ'লে ময়েই ক'ব পাৰোঁ ঠিক নাই, কাৰণ এইবোৰ কথা তই কোৱাতকৈ মই গ'লেহে বেছি ভাল হ'ব। অ ঠিকে কৈছা তই, মুঠতে সেই কথাটো গম পালি হ'ল। তোক কিন্তু মস্ত থকা দেখা আছে এ। এই হ'ব দে, এনেই ক'ব নালাগে, নহ'লে শ্বিলঙৰ মাটিখিনিকে গানটা গাইছো, শ্বিলঙৰে গধূলি নামি আহে। বাহিৰত মানে ক'ত, হিমালয়ত নে ভূটান পাহাৰত? আপুনি মানে অনবৰত মাল চাৰু চাৰুকৈ থাকে আৰু ন, ভূটান পাহাৰ কিবা পাহাৰ কথাই নকওঁ যাওক আপোনালোকক। এই নালা নালা, নকওঁ দে নকওঁ দে, কওক। কচোন কি হ'ল? মোক পইচা কেইটামান দিছোঁ। পইচা? অঁ, পইচা আকৌ কি কৰোঁ নে, সেই আকৌ পাইপ আৰু ডেক্সিৰ কথা মনত পৰি জীৱাডাল লক লগাইছে। নহয় এই, মই দোকানত যাই ভাল কানি কাপোৰ অলপ আৰু খোৱা পিয়া বস্তু অলপ আনো। খোৱা পিয়া বস্তু? অঁ, খোৱা পিয়া বস্তু দি তই কি কৰ নে, মেকআপ চেকআপ কৰি ছোৱালী হ'ব খুজিছ? ছোৱালী নহয় এই, মই ছোৱালী চোৱাৰ চিন্তাহে কৰিছোঁ। অঁ আচ্ছা কাকা, মই বিজনেছটো কৰাৰ আগতে এই বিয়াখনে পাতিব লাগিব আই। তোৰ যি কি পানী পানী কথা নহয়, হেৰ আগতে দোকানখন পাতি ল, তাৰ পৰা ইনকাম হওক, তেতিয়াহে তই ঘৈণীয়েক পুহিব পাৰিবি। কিন্তু মই বিজনেছ কৰিম, তাৰপিছত ইনকাম হ'ব, তাৰপিছত মই ছোৱালী চাম, তাৰপিছত মই বিয়া পাতিম। অ' কাকা, মোৰ চিটাত টুপি মাৰাৰ বয়স হ'ব দেখোন নাই। হে গজমূৰ্খ, তোৰ ইমানো বয়স হোৱা নাই নহয়। আচ্ছা এটা কাম কৰোঁ। কি কাম? মই কাবুলীৰ ঘৰলৈ যাই এই মাটিখিনি বেচাৰ সম্পৰ্কত আলোচনা কৰোঁ। অ যা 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 যা, কিন্তু বিয়াখন আগতে পাতা ৰাখিব দেই কাকা। হে অকৰাটো কৰবাৰ একদম। তোমাৰ কথা লিলিয়ে আমাক ক'লে, আমি তাইক ক'লো ল'ৰাটোক আমাৰ ঘৰলৈ লৈ আহিবিচোন, আমি এবাৰ চাই লওঁ নে কি কোৱা? তোমাৰ ঘৰ ক'ত? মৰিগাঁও, বৰ্তমান চাকৰি সূত্ৰে মই ইয়াতে আছোঁ। অ ভাল ভাল, পিছে তুমি কি চাকৰি কৰানো? মই মানে বেংকৰ চাকৰি কৰোঁ, মানে বেংকৰ একাউণ্টেণ্ট। অ তোমালোকৰ ঘৰত কোন কোন আছে? চাহ খাওক। হ'ব দিয়া। অ আণ্টি, আপুনি মোৰ ঘৰৰ কথা সুধিছিলে নহয়, একচুৱেলি মই ঘৰৰ একমাত্ৰ ল'ৰা, ঘৰত মা দেউতা আৰু ময়ে। অ পিছে ঘৰত বেছি জামালা নাই? নাই নাই, মোকতো চাকৰি কৰিব দেউতাই মানাই কৰিছে, ঘৰত আমাৰ বহুত ছাইড বিজনেছ আছে যে সেইকাৰণে। ভালেই দিয়া,
পিছে চাহখিনি খোৱা খোৱা অ অ লও বকুলি ঐ কঠালগুটি মই তোক কোৱা নাছিলেও কাবুলিয়ে ইমান সহজে কথাটো মানি নলয় কোৱাই দিওঁ মহাজনে যে কাবুলি বা পইচা নাপায় কাবুলি এইটো আমাক মিছা কথা কৈছে আরে পালেও নিদিও বলে কোয়া শোনা নাই নাকি এটা কথা নহয় কি মাটিটোই রেজিস্টার হওয়া নাই তা কি কি করা যায় ইটু আখা মই বাদে দিছো মুরিতে ভয় লাগছে জানা না কি হ ভয় কোয়া দিও এদিন নহয় এদিন তো মহাজনে গাঁত ওলাব তেতিয়া যদি কাবুলি কথাটো কই দিয়ে মই কিন্তু তোক ফাঁসাই দিম কই থলো এই কোয়াইও কেবু কথা দিতে তল পড়ি যাও কিন্তু টকাখিনি পালে যে আপনিয়ে মই মালদার বনি যাম ঐ এইবিলাক কামত আর মুখ নিবিচারিবে কিবা বেলেগ মাথা মারা যদি মার আজি আজি তো আপনি কিবা ভাব মই ভাব নহলে শিলং মাটিখিনিকে গানটা গাইছো শিলং রে গধুলি নামি আহে ঐ বিন্দু এনে কই মাথা মারি খরজন্ত করি বিয়া দিয়া তো ডাঙর কথা নহয় কিন্তু এইটো বুদ্ধি করে চেপেটাই লিলিক উলিয়াই দি যে কিবা এটা নকরিব এইটোহে ডাঙর কথা এইটো কিন্তু তো ঠিক কথাই কৈছি ময়ো তাকে ভাবিছি কিন্তু লড়াজনক দেখি তেনেকুৱা যেন নালাগে আজিকালি মানুহক দেখিলে ধরিব পারি নেকি পেটত এটা মুখত এটা মনটোত এটা আর ইমানখিনি হৈ যোৱাৰ পিছত আপোনালোকে মোক জনোৱা নাছিল কিয় তোক জনাবৰ কাৰণে ফোন মাৰি মাৰি আধা বলিয়া হৈ গৈছে তথাপিতো তোৰ ফোনটোৱে নালাগে এই ফিলেও এতিয়াও কথা নাই নহয় ল'ৰাজনক এবাৰ মাতি দিয়ক মই তাৰ লগত কথা পাতিম আৰু মই কথা পাতিলেই মানুহৰ মুখ চালেই গম পাই যাওঁ যে সি জগাবা চোৰ নে ডকাই হ'ব দে মই লিলিক কথাটো ক'ম ফোন কৰি তাক মাতিবলৈ ক'ম পিছে এটা কথা নহয় বিন্দু ল'ৰাটো আমাৰ ঘৰলৈ নমতাই ভাল হ'ব নেকি কাৰণ কিয় কৈছোঁ সেই চেতেটা মানুহজনে অকস্মাত গম পাই যায় নহয় ল'ৰাটো ইয়াত অহা বুলি সি তেতিয়া কিবা দিগদাৰি কৰিব পাৰে মই আৰু কাম কৰোঁ কি কাটক বাহিৰে বাহিৰে মই বাহিৰতে লওঁ বাহিৰত মানে ক'ত হিমালয়ত নে ভূটান পাহাৰত আপুনি মানে অনবৰত মাল চাৰু চাৰুকৈ থাকে আৰু ন ভূটান পাহাৰ কিবা পাহাৰ কথাই নকওঁ আপোনাৰ লগত এই নকওঁ দে নকওঁ দে কওক মই কৈছোঁ ল'ৰাটোক বাহিৰে বাহিৰে লগ কৰি ধুনীয়াকৈ মই কথাখিনি পাতোঁ কিন্তু তাৰ মাজত ডাঙৰ কথা হ'ল এই লিলিৰ বিষয়ে সেই ল'ৰাটোৱে জানেনে নাজানে এই লিলিৰ বিষয়ে সি চব গম পায় তথাপিতো সি বিয়া পাতিম বুলি কৈছে অ' তাৰ মানে কথা গব্বৰ নহয় অমৃতপুৰী আৰম্ভ হ'ল নে আকৌ গৰ্বৰ গৰ্বৰ অ' গৰ্বৰ অ' কি গৰ্বৰ চাওঁ মাই ভাল খাব লগা আকৌ ডাঙৰ কথা নহয় কিন্তু ভাল খানা খাই অ' যিদিনা বাহিৰে দি পিছফালে হল হলকৈ বাহিৰ হ'ব সেইদিনাহে আচল ঘটনা ওলে পৰিব আৰু ৰচোন মাই লিলিয়ে যদি কোনোবা চলিৰ লগত পলে যায় নাইবা মাষ্টৰে যদি তাইক কোনোবা চলিৰ লগত বিয়া দেই তেতিয়া কি হ'ব হে মাদাৰ তুই লাগাতকৈ অলপ বেছি চিন্তা কৰা এ অ' কি কথা ক'বা আহিছা এ অ' চিন্তা কৰিব লাগব চিন্তা নকৰিলে নহ'ব আৰু ৰচোন ৰ তই যে লিলিৰ লগত একগিলাখান লগ হোৱা খেল পাতছা তই যদি কেম্বাকে ফাঁচি যা নহয় আমি গিলাখানো ফাঁচি যাব লাগব আৰু এটা কথা কিন্তু বাপেৰে তই হেঁতৰ ঘৰত যা আৰু এ খং কৰি আছে কিন্তু এ হ'ব দে ইয়ে তোহো একলা চিন্তা কৰবা নালাগে হে পিছে আমাৰ মূলা বান্দাৰটো কত গেল ৰচোন এটা কথা মোক কৈছোন তই আজিকালি তাক মস্ত মৰম কৰা হৈছে হে কি কাৰণে আৰু এতিয়া তই মূলা বান্দৰ বুলি ক'লি হে হে ৰচোন ৰ অ' মাদাৰ হে লিলি বেগ চাবা আচলিতো মস্ত ঠগা হে তাৰ মানে এই তোৰে বাচন ৰ হৈছি নেকি ঠগা ঠগা বুলি ক'বাই লাগব আৰু এনেও মই জিতি চলিৰ লগত জ্ঞান হওঁ নহয় জানো নে নাই তোৰ কথা চব জানো অ' তোক মই কেইটামান দিনৰ ভিতৰতে ধৰা পেলাই আছো দে কি মই কথাবোৰ তাক ভাঙি পাতি কম বুলিয়েই ভাবিছিলো কিন্তু সি শুনিবই নোখোজে তাৰ মাত্ৰ এটাই কথা মই তাৰ লগত বিয়া হ'ব লাগে আরে তার লগত তই বিয়া হওয়া তো ডাঙর কথা নহয় কিন্তু ডাঙর কথা হল পাঁচালি তাক মোক একবার লগ করিব দিবি আর দরকার হলে মোর 17 নম্বর সিমর নাম্বারটা তাক দি দিবি আচ্ছা ফটুয়া নহয় মানে পুষ্পা তই কেসটো কি কইলি হেতু ক হাজিরা মানু লগাই থৈ দিছো হাজিরা কত হাজিরা লগাই থৈ আহিছ হাজিরা মানে কিলার হয় কিলার সেপেটা মহাজনক মারিবর কারণে কিলার ফিক্স করে থৈছো ফাইনাল করে থৈছো কারণ মোর নাম কি পুষ্পা ভালেই কৰিছ মামা মৰি পেলাক সিহঁতক তাৰমানে তই একদম বন্দোবস্ত কৰি থৈ আহিল অহ ইয়েছ পুৰা নগদ পাঁচ এটা দিব লাগিব পাঁচশ হ'ব নহয় নহয়
5 lakh. पाँच लाख? नहीं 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 मूली भाटू लेमुन संग कोई खास है मैं डेली मांस मांग को खाना नहीं है ऊंचो नहीं मानू है मैं ये बाबा बाहर बेची होलोई अनाम लेवल हमारा को नेट का भी चुन ओय तो ये मारा रो मुख फसलियो खड़ा रो किंतु इमर हाउस ओटे फसवा नो रा तो ये किंतु इनके ब्लैकमेलिंग कर मैं अलग ही सिल हाँ मोर कोपाल हिडिना डोरे आजियो मुके मार बासिन किए इको ठीक नाय काबार खोंग काबा गुथाय दिबो पुलावाय बेंखाटि कालोय बा